নমস্কার, মই পৰমাৰ সকলোকে মোৰ ৰিয়েল লাইফলৈ স্বাগতম জনাইছো। এতিয়া মানে আজি হৈছে মোৰ মানে জন্মদিন, ইনষ্টল ডে, বাৰ্থডে, জন্মদিন, সেইবোৰে আৰু। তো ভাল লাগিছে আজি ৰাতিপুৱাৰ পৰা, মানে বহুতে ইনষ্টাত মেনশ্যন কৰিছে, বহুতে মেছেজ কৰিছে, বহুতে ফোন কৰিছে, গতিকে সকলোকে মানে থেংক ইউ। লগৰবোৰেও ফোন কৰিছে, এইবাৰ আমাৰ যিসকল আপোনালোকে আছে ছাবস্ক্ৰাইবাৰ, বহুতে মানে মেছেজ কৰিছে, বহুত বেছি ভাল লাগিছে। সকলোকে থেংক ইউ ছ' মাছ আপোনালোকে ইমানখিনি মানে মৰম কৰাৰ কাৰণে। আৰু এতিয়া বাৰ্থডে দিনাখন আচলতে এইবাৰ মানে বিশেষ একো প্লেনিং নাই বাৰ্থডেত। আৰু বাৰ্থডে বুলি ক'লে আমাৰ মানে সৰুৰ পৰা ইমান মানে কিছুমানৰ যিহেতু বাৰ্থডেত বহুত একদম পুৰা এনজয় এনেকুৱা, আমাৰ মানে সৰুৰ পৰাই সেইটো বস্তু আমাৰ মানে যিহেতু নাই মানে আমাৰ ঘৰৰ সেইটো বস্তু। কিন্তু যেতিয়াই পাৰোঁ মানে বাৰ্থডেত কিবা এটা কাম কৰিবলৈ চেষ্টা কৰোঁ প্ৰত্যেক বছৰে। যোৱা বছৰ আমি বৃদ্ধাশ্ৰমত গৈছিলোঁ, কিন্তু এবাৰ মই সুধিলোঁ মাক যে বৃদ্ধাশ্ৰমত যাম নেকি, মায়ে ক'লে এইবাৰ নেলাগে, কাৰণ এতিয়া দেউতা ঢুকোৱা বেছি দিন হোৱাই নাই যিহেতু, গতিকে মানে সেইকাৰণে সেইবোৰ একো হেৰি কৰা নাই। তো সেইবাৰ মানে নৰ্মেলিয়ে মানে এবাৰ আৰু একো নকৰোঁ, জাষ্ট যদি কেক চেক এটা কাটিব লাগিব ঘৰত, আৰু লগৰ এজন দুজন যদি আহে আহিব আৰু তেওঁলোকৰ লগতে মিলি মেলি, সেইটো ভাবিছোঁ আৰু, বিশেষ একো প্লেনিং নাই। আৰু এফালে চব পোৱালি ড্ৰাইভাৰ হৈ গ'ল, চব পোৱালি ড্ৰাইভাৰ ড্ৰাইভাৰ পোৱালি ভালকে চলো, ভালকে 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 চলো, মই কৈ থওঁ দেই, বাই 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 বাই। কি যাবা নেকি লগত? যাবা যদি কোৱা ভালকে, আকৌ যাবা যদি বলা, যোৱা যদি চাবি লৈ থৈ দিলে, যাব নিদিয়া মানে, তুমি থাকা, মই কৈ থাকো দেই, বাই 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 বাই। সেইকাৰণে গাহৰি নিব আহিছোঁ, মজাকে গাহৰি অলপ লৈ ল'ম বুলি ভাবিছোঁ। এফালে চাওক গাহৰি লৈ লৈছোঁ অলপ, এফালে ব্ৰইলাৰ অলপ লৈ লৈছোঁ অকণমান, এফালে লোৱা হৈ গ'লে আমি লাহেকৈ যাম আৰু। কেকে তই গাহৰি খাবি নে তই ব্ৰইলাৰ খাবি, কি খাবি তই? ক'ত যাওঁ গম পাইছোঁ মই, তোৰ ধান্দা গৈছোঁ মই, খালোঁ সিজিব নাই, আপুনি কওক এতিয়া সিজিব নাই, যদি নিসিজে আপোনাক আহি খুৱাই দিম, গৰৈ মাছ দিব নাম, ঠিক আছে অ'কে। আৰু এতিয়া মানে বজাৰ কৰিছোঁ অলপমান, আৰু কচু যদি নিসিজে দাদাই কৈছে মানে দাদাক খুৱাই দিব কৈছে, খালি গৰৈ মাছ আৰু বহুত টেঙা দিবলৈ কৈছে, এতিয়া লৈ লৈছোঁ কচু ধুনীয়াকৈ, লৈ পিনি বজাৰ কৰিবি লৈ লৈছোঁ, মাংস চাংস লোৱা হৈ গ'ল, এতিয়া গৈ থাকোঁ লাহে ঘৰলৈ। ঘৰ আহি পালোহি, এইফালে চেণ্ডেলযোৰ গিফ্ট দিছে, মায়ে দিছে চেণ্ডেলযোৰ গিফ্ট, মানে চেণ্ডেলযোৰ চিকিলা নতুন চেণ্ডেলযোৰ। এইফালে চকলেটটো ধনৰ মানে ভাইটি লগৰ এটাই গিফ্ট দিছে, বোলে থেংক ইউ ছ' মাছ ভাইটি। আৰু এতিয়া ঘৰ আহি পাই গ'লোহি, এইফালে আমাৰ কেকে মিষ্টাৰ যাবলৈ লৈছে, বাই বাই মানে কেক চেক কেক এটা কাটিলোঁ বাৰু, ভিডিঅ'ত দেখুওৱা নহ'ল, সেই কেকটো কাটি পিনি খোৱা মেলা হ'ল, বা কেক খোৱালোঁ, এইটো কাটি মেলি গাড়ীবোৰ কাটি খোৱালোঁ, বাকী যাবি তেতিয়াহ'লে ছোৱালীকো যাৰ আৰু গম পাইছোঁ, মই যাবলৈ আছে এফালে পোৱালীৰ লগত ধুনীয়াকৈ। পোৱালি ক'ত যোৱা, ক'ত যোৱা তুমি? পোৱালি মানে এইফালে ভণ্টি গৈছে, নিপু গৈছে, লগতে আমি গৈ আছোঁ, অকণমান ওলাই গৈছোঁ মানে। আৰু পাৰক কেইটামান মানে কিবা পাৰ চাৰ বান্দৰ চান্দৰ আছে আমাৰ ডিমৰ ৰাধাকৃষ্ণ মন্দিৰত, তাতে গৈ যদি পাওঁ খুৱামগৈ, তহঁতক খুৱাম। পাৰ কিন্তু নাই ৰাধাকৃষ্ণ মন্দিৰত, মানে চব পাছফালে আছিলোঁ কৈছোঁ, গতিকে ইয়াতে প্লেটত যাব লাগিব, চাউল লৈ লৈ আহিছিলোঁ, ইয়াতে প্লেটত যামগৈ আৰু। কি পাৰ এইটো গিফ্টটো কোনে দিছে, বিতুৱা চুকে দিছে নেকি গিফ্টটো? হয় ধন্যবাদ ধন্যবাদ, কাটি দিওঁ না, কেতিয়াহ'লে জ্বলাবলৈ মম জ্বলাব লাগিব নহয়, ধন্যবাদ। মাছ
ওই অথনি কেক তো হৈও আছিল গলে ইয়া খানি দিউ নেকি ডাঙৰ কেক এটা বলি দাও হেপি বার্থডে এটো কেক তো হৰ ডাঙৰ কেক দে মু ভিন কেমেৰা মন পালে আছে ইয়া তো গাজে বার্থডে কি ভিন লুম ভালবা কেৰ বলে তুমি বার্থডে কি তো পাই মারা কই দিয়া ধন্যবাদ থ্যাংক ইউ সো মাচ আৰু কিবা কোৱানি পৰা আৰু কিবা মই হেই হৈ গল নেকি মানে বিজি লাগি নে মুক নাই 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 লাগি নে চাও নালাগে নালাগে মানুহটো গোটেই কণী চনি গোটেই মাৰি অৱস্থা আহিল কৈ দিলে মোক বাৰ্থডে গিফ্ট চব তোল লাগে গোটেই আটা আছে নে কি আছিলে ময়দা কণী আৰু ময়দা আছে লগত আমি ধুনীয়াকে পকোৰা খাব পাৰি বনাই চালা গোটেই মোকে পকোৰা বনাই দিলে বহুত কষ্ট কৰি দিয়ক আৰু যাতে ই যাতে এনেকৈ ভৱিষ্যতে সবকে যাতে এনেকুৱা অৱস্থা কৰিব পাৰে সেইটো আশা কৰিছো বোলে ভণ্টিয়ে গিফ্ট দিছে থেংক ইউ সো মাছ থেংক ইউ সো মাছ চাওক মোৰ অৱস্থা কি কৰিলোঁ অৱস্থা কাঢ়ি লৈ গ'ল পূৰা চাওক পেট চেট একদম পূৰা অঁ পেটটো সকলো ওলাই গৈছে চৰি সেইটো পেটটো উলিয়াব নালাগিছিল অৱস্থা কাঢ়ি লৈ গ'ল চাওক কি ক'ম আৰু এতিয়া গোটেই অলপ মানে ধুই মেলি আহিলোঁ কিন্তু সম্পূৰ্ণ নুধুলোঁ মই কাৰণ এতিয়াও এইটো কেক কাটিব বাকী আছে এইটো কেক কটাৰ পিছত চাগে অৱস্থাও কাঢ়িল হয় নহয় নাজানো মই সেইকাৰণে এনেকৈ Happy birthday to you. Happy birthday to you. Happy birthday dear Corona. Happy birthday to you. Bole. Happy birthday. গেঞ্জিটো লাগিছিলে গেঞ্জি সোমাই দিছে নি খোলা না তুমি গেঞ্জিটো মই খুলি দিম তুমি নিজৰটো আৰু এই স্পেচিয়েল গিফ্টটো দিছে ৰোহিতে থেংক ইউ সো মাছ ৰোহিত আৰু এতিয়া একদম গা চা ধুই আহিল ধুনীয়াকে এতিয়া খানাটো খাই লওঁ মানে মই অলপ পিছত খাম লগৰ কেইজনমান আহি আছে এতিয়া প্ৰথমতে বিটু আছে আৰু ভাইটিক খাবলৈ দিলোঁ প্ৰথমতে দাইল কচু আছে নহয় কচু দাইল আৰু এইটো এইটো আছে কচু সিজা নাই নেকি এই কচু চক সিজা নাই সেই যিজন মানুহে কৈছিলে সিজিব বুলি তেওঁক মই আজি কাইলৈ মই দেখাম এইটো ভিডিঅ' গৈ কচু সিজা তুমি খাই মোক ক'বা দেই ভালকৈ নাই সিজা নাই তেওঁ কৈছিলে পাহাৰীয়া কচু বোলে শুনি বান্ধ দি দিলে মোক শুনি ভিডিঅ'টো মানুহখিনিয়ে দেখিছে তেখেতৰ মুখখন মই ভিডিঅ' কৰি থৈ আহিছিলোঁ ভাইটি কচু সিজা যদি নাই সিজা ক'বা দেই মোক নাহিজা চক তেওঁক মই কাইলৈ পইচা গৈ ল'মগৈ 40 টকা আৰু এতিয়া খাই আহিলা ভাইটি কচু সিজিলে নাই কচু সিজিলে নাই আৰু চব এতিয়া মই ৰাই যাব দেখিলে নহয় কচু সিজা নাই দাদাজনে মোক বাঁহ দিছিলে গতিকে কাইলৈ দাদাজনৰ ওচৰত মই গৈ আছোঁ আপোনালোকক মই ভিডিঅ' কৰি দেখাম কথাটো দাদাজন মিছা কথা কৈছিলে মোৰ সৰু কণ্ট্ৰভাৰ্চি মতলব নাই জাষ্ট এনেই ধেমালি কাৰণে যাম পইচা মোক ঘূৰাই নালাগে বাৰু কিন্তু মই তেওঁ ওচৰলৈ যোৱাটো 100% যাম ঠিক আছে সেইটোৱে প্ৰশান্ত এটা খাব চবকে সুধিম মই কচু সিজিলে নাই সিজা ৰোহিত মানে তোমাক এটা কথা সুধিম কচু সিজিলে নাই মোক ঠগিলে মানে দোকানজনে মোক বাঁহ দি দিলে কাইলৈ 40 টকা 40 টকা আৰু কাইলৈ ঘূৰাই ল'মগৈ 40 টকা ভাইজি কচু সিজিলে নাই নাই নাহিজা বোলে নাই খোৱা
Bye bye. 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 Bye bye.